আনফালে এটা ব্রেকিং নিউজ আহিছে এই মুহূর্তত। ৰাজ্যত পুনৰ 83 জন লোক কৰোনাত আক্ৰান্ত হৈছে, 30 গৰাকী হৈছে নগাঁৱৰ, 16 গৰাকী কামৰূপৰ, 10 গৰাকী দৰঙৰ, 10 গৰাকী কামৰূপ গ্ৰাম্যৰ, 6 গৰাকী লক্ষীমপুৰৰ, 7 গৰাকী কাছাৰৰ, 2 গৰাকী বিশ্বনাথৰ, 1 গৰাকী কামৰূপ মেট্ৰৰ, 1 গৰাকী ধেমাজিৰ। এই পৰ্যন্ত মুঠ আক্ৰান্তৰ সংখ্যা 2776 জনলৈ বৃদ্ধি পাইছে। অসমত শেহতীয়াকৈ 83 জন লোক কৰোনা আক্ৰান্ত হিচাপে চিনাক্ত হৈছে। শেহতীয়া যি আপডেট, সেই শেহতীয়া আপডেট অনুসৰি আমি জনাইছোঁ 83 জন লোক নতুনকৈ আক্ৰান্ত হৈছে কৰোনাত। সেই 83 জন লোকৰ 30 গৰাকী হৈছে নগাঁৱৰ ব্যক্তি, 16 গৰাকী হৈছে কামৰূপৰ, 10 গৰাকী দৰঙৰ, 10 গৰাকী কামৰূপ গ্ৰাম্যৰ, 6 গৰাকী লক্ষীমপুৰৰ, 7 গৰাকী কাছাৰৰ, 2 গৰাকী বিশ্বনাথৰ, 1 গৰাকী কামৰূপ মেট্ৰৰ, 1 গৰাকী ধেমাজিৰ। এই পৰ্যন্ত মুঠ আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাই হৈছেগৈ 2776 গৰাকী। 776 গৰাকী লোক আক্ৰান্ত হৈছে এই পৰ্যন্ত কৰোনাত অসমত। শেহতীয়াকৈ 83 জন লোক আক্ৰান্ত হৈছে কৰোনাত, 30 জন হৈছে নগাঁৱৰ ব্যক্তি, 16 গৰাকী কামৰূপৰ ব্যক্তি, 10 গৰাকী দৰঙৰ ব্যক্তি, 10 গৰাকী কামৰূপ গ্ৰাম্যৰ ব্যক্তি, 5 গৰাকী লক্ষীমপুৰৰ ব্যক্তি, 7 গৰাকী কাছাৰৰ ব্যক্তি, 2 গৰাকী বিশ্বনাথৰ ব্যক্তি, 1 গৰাকী কামৰূপ মেট্ৰৰ ব্যক্তি আৰু 1 গৰাকী ধেমাজিৰ ব্যক্তি। 83 জনকৈ ব্যক্তি আক্ৰান্ত হৈছে শেহতীয়াকৈ কৰোনা ভাইৰাছত। দেখুৱাৰ চেষ্টা কৰিছোঁ এই মুহূৰ্তত। 83 জনকৈ ব্যক্তি আক্ৰান্ত হৈছে কৰোনাত শেহতীয়াকৈ। স্বাস্থ্যমন্ত্ৰীগৰাকীৰ সেই টুইটটো দেখুৱাইছোঁ।